দুটো সংবাদৰ সৈতে ষ্টুডিঅত মাপাপৰি বিজেপিৰ সদস্য ভৰ্তিৰে দেশৰ ভিতৰতে শীৰ্ষ স্থানত অসম ৰাজ্যৰ এতিয়ালৈকে 53 লাখ লোক সদস্য হৈছে বিজেপিৰ ৰাজ্যৰ ভিতৰত সদস্য ভৰ্তিৰ ক্ষেত্ৰত শীৰ্ষ ডিব্ৰুগড় প্ৰতিটো সমষ্টি 40,000 কৰ সদস্য ভৰ্তি লক্ষ্য লোৱা হৈছিল কিয়া সম্পূৰ্ণ হৈছে বুলি কয় মুখ্যমন্ত্ৰীয়ে পাঁচ সমষ্টিৰ উপনিৰ্বাচনক লৈ তৎপৰ ৰাজ্যিক বিজেপি দুৰ্গা পূজাৰ পিছত ঘোষণা হ'ব বিজেপিৰ প্ৰাৰ্থীৰ নাম সোমবাৰে বিয়লি উপনিৰ্বাচনত হ'বলগীয়া পাঁচ সমষ্টিক লৈ হ'ব আলোচনা অসিরে মমতা বেনার্জী নেতৃত্বাধীন তৃণমূল কংগ্রেসে যোগ দিব দুলু আহমেদে অসম জাতীয় পরিষদ ত্যাগ করে বরপেটা লোকসভা সমষ্টিত নির্দলীয় হিসাবে প্রতিদ্বন্দ্বিতা করা দুলু আহমেদে টিএমসি যোগদানের বাবে সাজু হয়েছে 2026 সনের বিধানসভা নির্বাচনত গৌরব গগৈ মুখ্যমন্ত্রী প্রার্থী হিসাবে প্রক্ষেপ করে কংগ্রেসে অসমত নির্বাচন খেলিব রোড শোত অংশগ্রহণ করে লক্ষিমপুরের প্রাক্তন বিধায়ক ঘন বুড়া গোহাঁয় ভাষণ প্রদান করে গৌরব গগৈক রাজহুয়াক ঘোষণা করলে কংগ্রেসের মুখ্যমন্ত্রী পদর প্রার্থী শারদীয় দুর্গাপূজার মণ্ডপত অসমীয়া ভাষা ব্যবহার করাত আপত্তি জানা টিএমসির নেত্রী সুস্মিতা দেবর বিরুদ্ধে সরব টাই আহোম যুব পরিষদ অসমত থাকি অসমীয়া ভাষার বিরুদ্ধে যা সকলক অসম ত্যাগ করব লাগিব বলে হুঙ্কার টাইপার কেন্দ্রীয় সমিতির সভাপতি বিজয় রাজকোঁৱৰ মিথুন চক্রবর্তীলৈ দাদা সাহেব ফালকে বঁটা ঘোষণা ছবি জগতত আগবঢ়োৱা অবদানৰ বাবে এই সন্মান আগবঢ়োৱা হৈছে বিশিষ্ট বলিউডৰ অভিনেতাগৰাকীক 8 অক্টোবৰত 70 সংখ্যক ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা প্ৰদান অনুষ্ঠানত এই বঁটা প্ৰদান কৰা হ'ব বলিউডৰ অভিনেতা মিথুন চক্ৰৱৰ্তীলৈ দাদা চাহেব ফালকে বঁটা ঘোষণা কৰাৰ পিছতে দেশজুৰি অভিনন্দন জনাইছে অনুৰাগীসকলে কেন্দ্ৰীয় তথা তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰী কেন্দ্ৰীয় তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰী অশ্বিনী বৈষ্ণৱে এক্সযোগে জনাইছে শুভেচ্ছা বাৰ্তা দিছে সুতলি উচ্চেদত উচ্চতম ন্যায়ালয়ৰ স্থগিতাদেশ উচ্চতম ন্যায়ালয়ে জাৰি কৰিলে স্থগিতাদেশ ৰাজ্য চৰকাৰলৈ জাননী উচ্চতম ন্যায়ালয়ত 3 সপ্তাহত চৰকাৰে স্পষ্ট কৰিব লাগিব স্থিতি ফাৰুক আহমেদ নামৰ এজনে উচ্চতম ন্যায়ালয়ত তৰিছিল গোচৰ আদালতক অৱমাননা কৰি উচ্ছেদ কৰাৰ অভিযোগ সোমবাৰে আনুষ্ঠানিকভাৱে আৰম্ভ হ'ল মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম আঁচনি খানাপাৰাত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই উদ্যোগীসকলক চেক প্ৰদান কৰি শুভাৰম্ভ কৰিলে এই আঁচনি ৰাজ্যৰ 25,000 নিৰ্বাচিত যুৱক যুৱতীক মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম আঁচনিৰ প্ৰথম কিস্তি হিচাপে প্ৰদান কৰে 75,000 টকা 3 দিনীয়া প্ৰশিক্ষণৰ পিছত নৱেম্বৰত প্ৰদান কৰিব দ্বিতীয়টো কিস্তি মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম আঁচনিৰ দ্বিতীয় কিস্তি হিচাপে প্ৰদান কৰিব 25,000 টকা হিতাধিকাৰী কাম চাই পৰৱৰ্তী সময়ত অৰ্থাৎ তৃতীয়টো কিস্তিত প্ৰদান কৰিব 1,00,000 টকা মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম আঁচনিৰ অধীনত নিৰ্বাচিত 25,000 যুৱক যুৱতীক প্ৰদান কৰা হ'ব 2,00,000 টকা ইয়াৰে 1,00,000 টকা হ'ব ৰাজসাহাৰ্য বাকী 1,00,000 টকা 3 বছৰৰ পিছত মাহেকত 5,000 টকা ইনষ্টলমেণ্ট হিচাপে ঘূৰাই দিব লাগিব যুৱক যুৱতীসকলে সোমবাৰে মুখ্যমন্ত্ৰীৰ আঁচনিৰ ধন লাভ কৰি উৎফুল্লিত উদ্যমী যুৱক যুৱতীসকল কামৰূপ মহানগৰ জিলাৰ 5টাকৈ বিধানসভা সমষ্টিৰ 1,022 গৰাকী পাঞ্জাবাৰীস্থিত শিল্পগ্ৰামত প্ৰথম কিস্তিৰ 75,000 টকাৰ চেক প্ৰদান কৰে ইউটিউবাৰ হিমাশ্ৰী শইকীয়া গীতানগৰ আৰক্ষীয়ে তলব কৰিছে পডকাষ্টৰ জৰিয়তে অন্ধবিশ্বাস বিয়পাৰ অভিযোগত তেওঁক তলব কৰা হৈছে হিমাশ্ৰী জাম্পিং স্পাইডাৰ ষ্টুডিঅ'ৰ বিৰুদ্ধে এই অভিযোগ এ পি ডব্লিউ এজাহাৰ দিছিল ইউটিউব চেনেলটোৰ বিৰুদ্ধে বৰপেটাত এইবাৰ মুক্তিযুঁজাৰুৰ পৰিয়ালৰ ওপৰত সংখ্যালঘুৰ অত্যাচাৰ মুক্তিযোদ্ধা পৰমানন্দ পাঠকৰ নাতি লৰাৰ ইটা ভাতাত সন্দেহযুক্ত মিয়াৰ অত্যাচাৰ জিয়াৰত খান আৰু লাল মিয়া নামৰ দুই বেদখলকাৰী ভয়ত এতিয়া ব্যৱসায় এৰি পলাবলগীয়া হৈছে মুক্তিযোদ্ধাৰ পৰিয়ালটোৱে বৰপেটা চহৰৰ ভাতকুচি ৰিজাৰ্ভতে চৰকাৰে প্ৰদান কৰা ভূমিত আছে বৰপেটা চহৰৰ খিলঞ্জীয়া বহু লোকৰ পুৰণি ইটা ভাটা মুক্তিযুঁজাৰু পৰমানন্দ পাঠকক ৰাজ্য চৰকাৰে প্ৰায় 40 বছৰ পূৰ্বে ইটা ভাটা স্থাপনৰ বাবে ভাতকুচি ৰিজাৰ্ভত প্ৰদান কৰিছিল ভূমি ইতিমধ্যে ভূমিত থকা বৃহৎ পুখুৰী বেদখল কৰিছে জিয়াৰত খান আৰু লালমিয়াই নিশা ইটা ভাটাত ব্যৱহৃত 3খনকৈ বাহনৰ ক্ষতি সাধন কৰিছে জড়িতই ভুক্তভোগী পৰিয়ালটোৱে বৰপেটা সদৰ থানাত দাখিল কৰিছে এজাহাৰ মানকাচৰত ৰহস্যজনকভাৱে চাৰ্জশ্বীটৰ পৰা কৰ্তন দুই হত্যাকাৰী অভিযুক্তৰ নাম মোটা অংকৰ ধনৰ বিনিময়ত আৰক্ষীৰ উপ পৰিদৰ্শক ইলিয়াছ হুছেইনে হত্যাৰ গোচৰত চাৰ্জশ্বীটৰ পৰা দুই হত্যাকাৰীৰ নাম অন্তৰ্ধান কৰাৰ অভিযোগ মানকাচৰৰ বোৱালিয়া 2023 বৰ্ষৰ 27 এপ্ৰিলত সংঘটিত হৈছিল এটা হত্যাকাণ্ড এই হত্যাকাণ্ডৰ ঘটনাত 5 জনকৈ জড়িতৰ দলে আজিমা খাতুন নামৰ এগৰাকী মহিলাৰ ঘৰত অনাধিকাৰ প্ৰৱেশ কৰি সংঘটিত কৰিছিল নিৰ্ঘংস ঘটনাটো উক্ত হত্যাকাণ্ড কেন্দ্ৰ কৰি ভুক্তভোগীৰ পৰিয়ালে 5 হত্যাকাৰীৰ বিৰুদ্ধে মানকাচৰ থানাত গোচৰ ৰুজু কৰিছিল এজাহাৰত উল্লেখ কৰা প্ৰথম নম্বৰৰ আছামী আতাৰুল ইছলামে আছিল এজন টেট শিক্ষক পঞ্চম নম্বৰ আছামী মফিদুল ইছলাম হঠাৎ চাৰ্জশ্বীটৰ পৰা অন্তৰ্ধান আছামী শিক্ষক আতাৰুল ইছলাম আৰু আছামী মফিদুল ইছলামৰ নাম
এটা ভুক্তভোগীর পরিয়ালটোয়ে ঘটনা কেন্দ্র করে মানকাসর থানার এজন আরক্ষীর উপপরিদর্শকর বিরুদ্ধে মুখ্যমন্ত্রী কঠোর ব্যবস্থা গ্রহণের দাবি জানাইছে প্রতিষ্ঠ আরক্ষীর জিম্মার পৰা পলাল আসামী স্বাস্থ্য পরীক্ষা করবলে নিয়ার সময়তে শনিবারে নিশা হেলথ সিটি হাসপাতালের সমীপর পৰা পলাল মাসুম আলম ওরফে রাহুল আলম নামের আসামী এগারী কিশোরীক মানসিক তথা শারীরিকভাবে অত্যাচার করার অভিযোগত আটক করেছিল আরক্ষী বাক্সা পুনৰ প্ৰবঞ্চনাৰ বলি একাংশ যুৱক যুৱতী স্বাস্থ্য বিভাগত চাকৰিৰ নামত ধন দি এতিয়া প্ৰতাৰণাৰ বলি অৰ্ধ শতাধিক যুৱক যুৱতী ভগ্ৰাপাৰ মেডিকেল কলেজ হাস্পাতালত চাকৰি দিয়াৰ নামত ধন সংগ্ৰহ কৰিছিল বিৰাজ বৰ্মন নামৰ এগৰাকী দালালে ধিঙৰ দহ নং ৱাৰ্ডত ধিং আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান দেওবাৰে নিশা চলা অভিযানত কুখ্যাত ড্ৰাগছ সৰবৰাহকাৰী আনোৱাৰ হুছেইনক গ্ৰেপ্তাৰ কৰা হৈছে ধৃত ড্ৰাগছ সৰবৰাহকাৰীটোৰ পৰা এঘাৰটা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ উদ্ধাৰ কৰিছে আৰক্ষী গুৱাহাটীৰ বামুনী মৈদামৰ বিজি য়াৰ্ডত মানুহৰ এটা কটা ভৰি উদ্ধাৰ হোৱাক লৈ তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে যাত্ৰীবাহী ৰেলৰ চকাৰ ওপৰত অংশত লাগি থকা অৱস্থাত মানুহৰ সোঁ ভৰি এখন উদ্ধাৰ হৈছে ৰেল আৰক্ষীয়ে সোঁ ভৰিখন উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে জি এম চি এইচলৈ প্ৰেৰণ কৰিছে নিউ বঙাইগাঁৱত ৰেল আৰক্ষীৰ জালত দুই জালনৰ ব্যৱসায়ী কামাখ্যা পুৰী এক্সপ্ৰেছত ৰেল আৰক্ষী অভিযান চলাই আটক কৰিছে জালনৰ ব্যৱসায়ী দুজনক ধৃত জালনৰ ব্যৱসায়ীজনৰ পৰা ডেৰ লাখ টকাৰ পাঁচশ টকীয়া জালনত জব্দ কৰা হৈছে গুৱাহাটী মহানগৰীৰ ফটা শিলৰ জয় হিন্দ ক্লাবৰ কালী মন্দিৰত চোৰৰ লুটপাত উপাসনাথলীৰ দানপাত্ৰ ভাঙি চোৰে চলালে চাফাই অভিযান কালী মন্দিৰটোৰ চি চি টিভিত বন্দী হৈছে চুৰি কাৰ্যৰ দৃশ্য মন্দিৰৰ বাকচত থকা বহু মূল্যৱান সামগ্ৰী লৈ চোৰ উধাও হয় নগাঁৱৰ নৰ্টম গাঁৱত গৰু চোৰৰ উপদ্ৰৱ সোমবাৰে কাহিলি পুৱাতে এঘৰত গৰু চুৰি অপচেষ্টা গোহালিৰ পৰা এজনী গাই গৰু গাড়ীত উঠাওঁতে গৃহস্থই চোৰ বাখৰ লগায় ঠাইতে গৰু আৰু এখন টাটা মোবাইল মিনি ট্ৰাক এৰি পলাল সাতটা কৈছে ৰূপহীয়াটোৰ হাতীপুখুৰীত গৰু চুৰিত ব্যৱহৃত বিলাসী বাহন জব্দ গৰাজান আৰক্ষীয়ে খেদি খেদি জব্দ কৰে বাহনখন গৰু চুৰ কৰাৰ উদ্দেশ্যে বিলাসী বাহনেৰে আহিছিল চোৰৰ দলটো আৰক্ষীয়ে লাভ কৰা গোপন খবৰৰ ভিত্তিত খেদি খেদি ৰাইজৰ সহযোগত বাহনখন জব্দ কৰে যদিও পলায়ন কৰে চোৰৰ দলটো হোজাইত ব্যাপক হাৰত বৃদ্ধি পাইছে চোৰৰ টিঘিল ঘিলনি নতুন বজাৰ অঞ্চলৰ দুখন দোকানত চোৰে চলালে লুটপাত ডেনিছ ৱাইন শ্বপ আৰু বিশ্বাস অটোমোবাইলৰ দোকানৰ শ্বাটাৰ ভাঙি লক্ষাধিক টকাৰ সামগ্ৰী লুট কৰি লৈ যায় চোৰে সাত বছৰে সন্ধান নাই তামোলপুৰৰ তিনি নং ডোঙাৰ গাঁৱৰ নৰেন কুৰ্মী নামৰ এজন লোকৰ বিহাৰৰ পাপুৱা গোৱালা নামৰ এজন লোকে কামৰ প্ৰলোভন দি লৈ গৈছিল নৰেন কুৰ্মী বিগত সাত বছৰে নৰেনৰ অপেক্ষাত ৰৈ আছে পত্নী আৰু কন্যা বিহাৰ আৰু দিল্লীৰ ৰেজিষ্ট্ৰেশ্যনৰ দুখনকৈ বিলাসী বাহনত অৰুণাচলী খুৰা জব্দ ঢেকিয়াজুলিৰ দুটা পৃথক স্থানত ৰঙাপাৰা আবকাৰী বিভাগে চলোৱা অভিযানৰ সময়ত গাড়ী এৰি পলায়ন কৰে খুৰা সৰবৰাহকাৰীয়ে ত্ৰিপুৰাৰ কল্যাণপুৰ থানাৰ অন্তৰ্গত গোলাপ ঠাকুৰপাৰা অঞ্চলৰ জংঘলত আৰক্ষীয়ে চলালে অভিযান প্ৰায় তিনি একৰ ভূমিত চলা অভিযানত প্ৰায় চৌব্বিশশ জোপা গাঞ্জা গছ ধ্বংস কৰা হয় ধ্বংস কৰা এই গাঞ্জাখিনিৰ বৰ্তমান মূল্য পোন্ধৰৰ পৰা বিশ লাখ টকাৰ ভিতৰত হ'ব বুলি অনুমান কৰা হৈছে বাইশ ছেপ্টেম্বৰৰ পৰা আজি পৰ্যন্ত সন্ধান নাই মালিগাঁও কালাপানীৰ নিশান কথেত নামৰ ছাত্ৰজনৰ ডেৰাডুনৰ ৰুৰ্কি ইণ্ডিয়ান ইনষ্টিটিউট অফ টেকনলজি বিশ্ববিদ্যালয়ৰ ছাত্ৰ আছিল নিশান ঘটনাৰ সন্দৰ্ভত ডেৰাডুন থানাত বিবৃতিৰে এজাহাৰ দাখিল কৰাৰ পিছতো গুৰুত্ব নিদিয়াৰ অভিযোগ নিৰুদ্দেশ হোৱাৰ দিনা নিশান কাঠেডৰ একাউণ্টৰ পৰা পঞ্চাছ হাজাৰ টকা ট্ৰান্সফাৰ হৈছিল গুজৰাটৰ এটা ব্যক্তিগত সংস্থালৈ নিশানৰ নিৰুদ্দেশ সন্দৰ্ভত সদৌ অসম গোৰ্খা সন্মিলনেও দাখিল কৰিছে এজাহাৰ নলবাৰী পশ্চিম বনভাগ উচ্চতৰ মাধ্যমিক বিদ্যালয় চুৰিকাণ্ড দেওবাৰে নিশা খাতিকুচিস্থিত বিদ্যালয়খনৰ পৰা চুৰি হৈ ছটাকৈ বেটাৰী আৰু মনিটৰ আনহাতে বিদ্যালয় অধ্যক্ষৰ কোঠাটো চুৰে লণ্ডভণ্ড কৰে চানমাৰী আৰক্ষীৰ জালত ভুৱা সাধু বাবা তিনিজন সাধু বাবাই মহানগৰীত পূজা পাতল কৰাৰ চলেৰে লুটি লৈ গৈছিল ধন সোণ দেওবাৰে সন্ধিয়া কুশল নগৰত ৰাইজে কৰায়ত্ব কৰিলে এই সাধু বাবা তিনিজনক বঙাইগাঁও জিলাৰ গোলাপাৰা হাইস্কুলৰ পৰা ছমহীয়া পৰীক্ষাৰ প্ৰশ্নকাকত বাতিল পৰীক্ষাৰ এদিন পূৰ্বে বিদ্যালয়খনৰ কৰ্তৃপক্ষই লাভ কৰিছিল বিজ্ঞানৰ প্ৰশ্নকাকত যাৰ ফলত জিলা শিক্ষা বিভাগে প্ৰশ্নকাকত বাতিল হোৱাৰ সন্দেহত সাত অক্টোবৰত অনুষ্ঠিত কৰিব বিজ্ঞানৰ পৰীক্ষা কংগ্ৰেছৰ ৰাষ্ট্ৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গেৰ পুত্ৰ প্ৰিয়ংকা খাৰ্গে তীব্ৰ সমালোচনা মন্ত্ৰী পীযুষ হাজৰিকা অসমৰ ছেমি কণ্ডাক্টৰ সন্দৰ্ভত প্ৰিয়ংকা খাৰ্গে কৰা মন্তব্যক অসম বিৰোধী আখ্যা দিয়ে মন্ত্ৰীগৰাকীয়ে ছেমি কণ্ডাক্টৰ সন্দৰ্ভত প্ৰিয়ংকা খাৰ্গে কৰা মন্তব্যক লৈ সাংসদ গৌৰৱ গগৈয়ে তথ্য প্ৰমাণ বিচৰাক লৈ ক্ষোভ প্ৰকাশ কৰে মন্ত্ৰী পীযুষ হাজৰিকাই কৰ্ণাটকৰ মন্ত্ৰী হৈ প্ৰিয়ংকা খাৰ্গে নিজৰ এক চেণ্ডেলৰ পৰা কৰা মন্তব্যৰ তথ্য প্ৰমাণ বিচৰাৰ কথা ক্ষোভ প্ৰকাশ কৰে পীযুষ হাজৰিকাই গহপুৰৰ বিশ্বনাথ জিলাৰ চুটীয়া ছাত্ৰ সন্থাৰ ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ চুটীয়া জাতিক জনজাতিকৰণ স্বায়ত্ব পৰিষদ প্ৰদান আৰু চুটীয়া ৰাজ শাসন প্ৰাচীন কীৰ্তিচিহ্নসমূহ সংৰক্ষণৰ দাবীত চৰকাৰৰ বিৰুদ্ধে সংগঠনটোৱে প্ৰতিবাদ সাব্যস্ত কৰে
সামগুরির মাজমজিয়া বিজেপির কলিয়াবর জেলা যুব মোর্চার সদস্যর উত্তাল প্রতিবাদ। সেমি কন্ডাক্টর প্রকল্প স্থাপনের বিরোধিতার মন্ত্রী প্রিয়াঙ্ক খার্গে করা মন্তব্যক লো যুব মোর্চার সদস্যসকলে কংগ্রেসের বিরুদ্ধে তীব্র প্রতিবাদ সাব্যস্ত করে। চুটিয়া জনগোষ্ঠীক জনজাতিকরণ আর স্বায়ত্ব শাসন প্রদানের দাবি ধেমাজি জেলা চুটিয়া ছাত্র সন্থার প্রতিবাদ। সদৌ ধেমাজি জেলা চুটিয়া ছাত্র সন্থায় ধর্ণা কার্যসূচী রূপায়ণে শীঘ্রে জনগোষ্ঠীটুক জনজাতিকরণ করার দাবি জানায় সংগঠন। হাতত কার্ফাই চুটিয়া ছাত্র সন্থার প্রতিবাদ। সোমবারে চুটিয়া জনগোষ্ঠীক জনজাতি মর্যাদা প্রদান আর স্বায়ত্ব শাসন প্রদানের দাবি সংগঠনটে জেলা আয়ুক্ত কার্যালয় সম্মুখত তীব্র প্রতিবাদ সাব্যস্ত করে। সোমবারে কামরূপ জেলাতেও পালন করা হয় সর্বভারতীয় ডাবি দিবস। কামরূপ জেলা সেতুর উদ্যোগত আর জেলা অঙ্গনবাড়ী কর্মী সহায়িকা সংগঠনের সহযোগত কামরূপ আয়ুক্ত কার্যালয় সম্মুখত ডাবি দিবস পালন করা হয়। মেঘালয় সীমান্ত ড্রাগসর বিরুদ্ধে জোর সমদল। দারুল উলুম কছারিপাড়া মাদ্রাসার উদ্যোগত আর পশ্চিম গারো পাহাড় আরক্ষীর সহযোগত উলিওয়া হয় জোর সমদল। রাইজর মাজত সজাগতা আনার লক্ষ্যে প্রায় 12 কিলোমিটার পথে উলিওয়া হয় জোর সমদল। বিটিআরৰ তামুলপুর জেলার নাগরিজুলি পরিষদীয় সমষ্টির ইউপিপিএল দলত 900ৰো অধিক লোকের যোগদান আর এই যোগদান সমারোহ বিটিআর প্রধান প্রমোদ বড়ো মন্ত্রী ইউজি ব্রহ্মর অংশগ্রহণ মিত্রদল বিজেপির দখলত থাকা সমষ্টিটুক লৈ নতুন চিন্তা চর্চা ইউপিপিএল দলত। মেঘালয়ত ভয়ঙ্কর ভূমিস্খলন। পাহাড়ের নামি অহা পানির ঢলে উটুয়াই নিছে রাস্তাঘাট। নেড়ানেপেড়া বরষুণের ফলত মেঘালয়ত ভয়ঙ্কর পানির ঢলে খহাই নিছে বহু ঠাইত রাস্তাঘাট। দনং রাষ্ট্রীয় ঘাইপথরে চোয়া ইতিমধ্যে ছিঙি নিছে পানির ঢোল। বরাকর সহ সংযোগ বিচ্ছিন্ন হয়ে পড়েছে মেঘালয়। বহু ঠাইত পানির ঢলে উটুয়াই নিছে ঘরবাড়ি। ঠায়ে ঠায়ে পানির ঢলত আবদ্ধ হয়ে পড়ে যান বাহন। মেঘালয়ের পূব জয়ন্তিয়া পাহাড়ের খুলিয়াঙত ভূমিস্খলনের ফলত ভয়ঙ্কর পরিস্থিতির সৃষ্টি হয়েছে। পর্যটকক আদরিবলে সাজু কাজিরঙা রাষ্ট্রীয় উদ্যান। 1 অক্টোবরের পুয়া পর্যটকর মুক্তি হব বিশ্ব ঐতিহ্যক্ষেত্র কাজিরঙা রাষ্ট্রীয় উদ্যান। রাষ্ট্রীয় উদ্যানখন 2024-25 পর্যটন বর্ষর আনুষ্ঠানিক দ্বার মুক্তি অনুষ্ঠানের সাজু করা হয়েছে বাগরি বনাঞ্চল। 1 অক্টোবরত পর্যটকর মুক্তি হব উরাং রাষ্ট্রীয় উদ্যান। রাষ্ট্রীয় উদ্যানখনের পরিসর বৃদ্ধি হওয়ার লগে লগে পর্যটক বৃদ্ধি হব বলে আশা করেছে বন বিভাগে। উরাং রাষ্ট্রীয় উদ্যানত আছে 125টা গড়, 28টা বাঘর লগতে বিভিন্ন জীব জন্তু। ঐতিহ্যমণ্ডিত বরপেটা সত্রের বুঢ়া সত্রিয়া হিসাবে ডক্টর বাবুল চন্দ্র দাসক নির্বাচিত করা হয়েছে। বরপেটা মাধব চৌধুরী মহাবিদ্যালয়ের অসমীয়া বিভাগের অবসরপ্রাপ্ত মুরব্বী অধ্যাপক তথা বরপেটা প্রেস ক্লাবের প্রাক্তন সভাপতি ডক্টর বাবুল চন্দ্র দাস। দক্ষিণ কামরূপের চমরিয়া সমষ্টির বালাগাঁও চৰাঞ্চলত দেবাণী মাতব্বরের অরাজকতা। অহেদ আলী দেবাণী নামের লোকজনের দখলত এখন সরকারি বজার। অকল বজারেই নহয়, রাজ্য পঞ্চায়েতের গ্রামোন্নয়ন বিভাগে আবন্টন দিয়া বজার গৃহ অহেদ আলী দেবাণীর দখলত। কলিয়াবরের জখলা বন্ধা এরি সমাহার কেন্দ্রত মরিশালী সদৃশ পরিবেশ। বিভাগীয় অমনোযোগিতা জহি খহি গল কেন্দ্রটির চৌহদর বেড়া। সম্প্রতি গরু ছাগলীর চরণীয় পথার পরিণত হয়েছে এরি সমাহার কেন্দ্রর এই বৃহৎ ভূমি। কলিয়া ভুমুরা দ্বিতীয়খন দলং নির্মাণের নামত যান বাহনের কর সংগ্রহের টোলগেট নির্মাণ। কলিয়াবরের চুলুঙত নির্মাণ করা হয়েছে টোলগেট। অবশ্যই এই টোলগেট মুক্তি হব সেয়া এতালেক নিশ্চিত হওয়া নাই। পবিতরার গড় আক্রমণত এজন যুবকর মৃত্যু। হঠাৎ রাজপথর কাশত বিচরণ করা গড়টে বাইকেরে আহি থাকা সাদ্দাম হুসেন নামের এজন লোকক খেদি খেদি আক্রমণ করে। দেওবারে সংঘটিত হয়েছিল এই ঘটনা। পাটচাড়া উড়ন সেতুর তলত এগারী অচিনাক্ত বৃদ্ধ লোকের মৃতদেহ উদ্ধার। এ পর্যন্ত উদ্ধার হওয়া নাই মৃত লোকজনের পরিচয়। মৃত ব্যক্তিগী গাত এখন বগা কাপড় দিয়ে সামাজিক দায়বদ্ধতা পালন করলে যুব ছাত্র পরিষদের কর্মী। বোকাঘাটত ভয়ঙ্কর পথ দুর্ঘটনা। বাইক আর ব্যাটারি রিক্সার মাজত হওয়া মুখামুখি সংঘর্ষত গুরুতরভাবে আহত হয় চারিজন লোক। দেওবারে নিশা বোকাঘাটের বিডিএম রোডত সংঘটিত হয়েছে দুর্ঘটনা। ঢেকিয়াজুলির গেজেঙ্গা গুড়ি ভয়ঙ্কর পথ দুর্ঘটনা। এখন দ্রুতবেগী আল্টো বাহন আর স্কুটির মুখামুখি সংঘর্ষ। দেওবারে নিশা 15 নং রাষ্ট্রীয় ঘাইপথত সংঘটিত এই দুর্ঘটনাত স্কুটি আরোহী প্রাণজিত বর্মনের ঠিকাতে মৃত্যু হয়। ডিব্রুগড়ের টিংখাং সমষ্টি পানীপুরা গাঁত ভয়ঙ্কর দুর্ঘটনা। শিবসাগরের দুলিয়াজানের অভিমুখী এখন তীব্রবেগী বাহনের খুন্দা সাইকেলে গই থাকা এগারী কিশোরী। দুর্ঘটনাটো গুরুতরভাবে দুবছরীয় শিশু মৃদুস্মিতা তাঁতির মৃত্যু হয়। রাষ্ট্রীয় পথ সম্প্রসারণের নামত পথ নির্মাণকারী সংস্থার বিসঙ্গতিপূর্ণ কাম কাজে রাইজক বারুক জলাকলা খুঁয়াইছে। গোয়ালপাড়া জেলার কৃষ্ণাই নৈর উপর দলং নির্মাণ কার্য আরম্ভ করার এক খহনীয়া কবলত পড়েছে জ্যোতিনগর অঞ্চল। হাজুর মহাদেবতলাত মহিলা সমাজের হাল্লাবল। মদ ভাং ড্রাগসর বিরুদ্ধে প্রতিবাদ সাব্যস্ত করে অঞ্চলটির মহিলাসকলে। প্রশাসনের সোপাঢিলা স্থিতির বাবে দিনে দিনে মদ ভাঙর দরে অবৈধ সামগ্রীর বেহাত বৃদ্ধি পয়ার অভিযোগ স্থানীয় মহিলা সমাজের।
মহাবাহু ব্রহ্মপুত্রলৈ অখনি সংকেত আহিন মাহতে শুকাল মহাবাহু ব্রহ্মপুত্রৰ মাজ অংশত উপন্দি উঠিছে বালিৰ দম যাক লৈ এটা চিন্তিত হৈ পৰিছে সচেতন মহল তেজপুৰত অনুষ্ঠিত হল স্বচ্ছতাৰ ওপৰত দৌৰ ভাৰত চৰকাৰৰ ৰাষ্ট্ৰীয় ঘাইপথ মন্ত্ৰালয়ৰ উদ্যোগত তেজপুৰত অনুষ্ঠিত হয় 5K ফান ৰাণ শীৰ্ষক এক মাৰাথন আৰু এই অনুষ্ঠানত উপস্থিত থাকে ভাৰতীয় ফুটবল দলৰ প্ৰাক্তন অধিনায়ক পদ্মশ্ৰী বাইচুং ভুটিয়া অভিনেতা ৰবি শৰ্মা আৰু জনপ্ৰিয় কণ্ঠশিল্পী দীপ লীনা ডেকা ধুবুৰী ভাৰত বাংলা সীমান্ত অঞ্চলৰ গংগা ধৰণৰ ভয়ংকৰ গৰা খহনীয়া গংগা ধৰণৰ প্ৰবল গৰা খহনীয়াই এফালৰ প্ৰায় খহাই নিছে মাটি ভেটি সীমান্ত অঞ্চলৰ বিন্নাচৰা পঞ্চায়ত বালাডোবা দ্বিতীয় আৰু তৃতীয় খণ্ড গাঁৱৰ প্ৰতিও গংগা ধৰণৰ গৰা খহনীয়াই ভাবুকি আনিছে দেশী বিদেশী পৰ্যটকৰ বাবে মুকলি হল মানৱ ৰাষ্ট্ৰীয় উদ্যান কিন্তু বৰপেটা ৰোড মানৱ ৰাষ্ট্ৰীয় উদ্যান সংযোগী ঘাইপথটোৰ জৰাজীৰ্ণ অৱস্থাই পৰ্যটকৰ বাবে এক আহুকলীয়া পৰিস্থিতিৰ সৃষ্টি কৰাৰ আশংকা কৰিছে অঞ্চলবাসী ৰাইজ তথা প্ৰকৃতিবিদ বৈশিষ্ট্য আৰক্ষীৰ সফলতা মহানগৰীৰ 10 মাইলৰ পৰা এটা মোবাইল চোৰক গ্ৰেপ্তাৰ কৰা হৈছে তৃতীয় মোবাইল চোৰটো কৃষ্ণতান্ত্ৰিক কৃষ্ণতান্ত্ৰিকৰ পৰা 3টা চুৰি মোবাইল জব্দ কৰিছে আৰক্ষীয়ে বাক্সাৰ এটা অঞ্চলৰ কৃষকৰ নিদ্ৰা হৈছে ঘনচিৰিকাই জাক জাক ঘনচিৰিকা নিদ্ৰা হৈছে কৃষকৰ যাৰ বাবে ধাননিৰ মাজত সাজি লোৱা টঙি ঘৰত থাকি পহৰা দিব লাগে অঞ্চলটোৰ কৃষকসকলে কাৰণ মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ পৰা অহা জাক জাক ঘনচিৰিকা চৰাই ব্যাপক ক্ষতি সাধন কৰিছে গহপুৰৰ হেলেমত বনৰীয়া হাতীৰ উপদ্ৰৱ হেলেমৰ আৰি ভঙা কুৰুৱা বস্তি কুৰুৱা পথাৰ আদি অঞ্চলত বনৰীয়া হাতীৰ জাকে উপদ্ৰৱ চলাইছে নিশা হলে বনৰীয়া হাতীৰ জাকে নিদ্ৰা হৰণ কৰিছে এই অঞ্চলৰ খেতিয়ক ৰাইজৰ চতিয়াৰ ইটাখোলাত ৰাষ্ট্ৰীয় পোষণ মাহ আৰু স্বচ্ছতাই সেৱা শীৰ্ষক বিশেষ সজাগতা অভিযান চতিয়াৰ ইটাখোলা কেন্দ্ৰৰ শ্ৰীমন্ত শংকৰদেৱ ভৱনত দেওবাৰে তেজপুৰ ক্ষেত্ৰ কাৰ্যালয়ৰ উদ্যোগত ৰাষ্ট্ৰীয় পোষণ মাহ আৰু স্বচ্ছতাই সেৱা উপলক্ষে সজাগতা অভিযান আয়োজন কৰা হয় বডোফা শিশু উদ্যান প্ৰাংগণত এপছৰ স্থায়ী পতাকা উন্মোচন কোকৰাঝাৰ চহৰৰ জে ডি ৰোড স্থিত বডোফা শিশু উদ্যান প্ৰাংগণত স্থায়ী পতাকা উন্মোচন কৰে এপছৰ কেন্দ্ৰীয় সভাপতি দীপেন বৰুৱাই ধুমলিগড় শোধনাগাৰৰ উদ্যোগত স্বচ্ছতা পক্ষেক উপলক্ষে বৃহৎ স্বচ্ছতা মেলা 17 ছেপ্টেম্বৰৰ পৰা 2 অক্টোবৰলৈ শোধনাগাৰৰ সমীপৱৰ্তী বিভিন্ন এলেকাত অনুষ্ঠিত কৰা হৈছে স্বচ্ছতা অভিযান চীনা নহৰুৱে ভৰিছে শিৱসাগৰ বজাৰ ভাৰতত উৎপাদিত হোৱা প্ৰতি কিলো নহৰুৰ মূল্য বৰ্তমান শিৱসাগৰত 360 পৰা 370 টকা যদিও সন্দেহজনক চীনা নহৰু প্ৰতি কিলোৰ দাম 270 পৰা 280 টকা যাৰ ফলত স্বাভাৱিকতে দেশীয় নহৰু বজাৰ দখল কৰিছে চীনা নহৰুৱে অভিৰাজ্য সুজলি উঠিছে শিৱসাগৰৰ 2 কিশোৰ শিৱসাগৰত হাই এলিৰ কিশোৰ ফাৰহিম আশ্ৰফ আৰু সুদৰ্শন কোঁৱৰে প্ৰস্তুত কৰিছে এই অনুসৰণকাৰী লাইন অনুসৰণকাৰী ৰবটো শেহতীয়াকৈ দিল্লীত অনুষ্ঠিত আন্তঃৰাষ্ট্ৰীয় ৱৰ্ল্ড ৰবটিক চেম্পিয়নশ্বিপত নিজৰ ৰবট প্ৰদৰ্শন কৰি পুনৰ পদক লাভ অৰ্জন কৰিছে দুয়োৱে আগন্তুক দুৰ্গা পূজা উদযাপনৰ প্ৰাক্ষণত ধৰ্মনগৰৰ এগৰাকী শিক্ষকৰ মহানুভৱতা আম্বাছা অঞ্চলৰ শিক্ষক তথা সমাজকৰ্মী স্বপন নামাই দৰিদ্ৰ আৰু অভাৱগ্ৰস্ত লোকসকলৰ মাজত নতুন কাপোৰ বিতৰণ কৰে দেওবাৰে কুলাই ঘণ্টাচাৰা অঞ্চলত আৰ্থিকভাৱে দুৰ্বল লোকসকলৰ মাজত বিতৰণ কৰা হয় নতুন কাপোৰ মেৰাপানী সমূহীয়া স্বাস্থ্য কেন্দ্ৰত আয়ুষ্মান আৰোগ্য শিবিৰ এদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত কৰা উক্ত শিবিৰত সকলো ৰোগীকে মাহটোত এটা দিন বিনামূলীয়াকৈ স্বাস্থ্য পৰীক্ষা কৰোৱা হৈছে বৰ্তমান সময়লৈকে শতাধিক ৰোগীকে চিকিৎসা সেৱা প্ৰদান কৰা হৈছে বিশিষ্ট কবি সাহিত্যিক ডক্টৰ কৰবী ডেকা হাজৰিকাক ডক্টৰ মহিদুল ইছলাম বৰা সাহিত্য বঁটা 2024 প্ৰদান কৰা হৈছে শিৱসাগৰৰ অৰুণোদয় সাহিত্য সভা ডক্টৰ মহিদুল ইছলাম বৰা স্মৃতি ৰক্ষা সমিতিৰ উদ্যোগত এই বঁটা প্ৰদান কৰা হয় ত্ৰিপুৰাৰ ধৰ্মনগৰ পৌৰ পৰিষদৰ উদ্যোগত স্বচ্ছতা সেৱা শীৰ্ষক এক চিত্ৰাংকন প্ৰতিযোগিতা অনুষ্ঠিত হয় বিবেকানন্দ অৰ্ধ শতাব্দী ভৱনত চৌহদত অনুষ্ঠিত হৈছে চিত্ৰাংকন প্ৰতিযোগিতা বিভিন্ন বিদ্যালয়ৰ হাজাৰৰো অধিক ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰে জাগিৰোড নাট্য গোষ্ঠীৰ উদ্যোগত দুদিনীয়াকৈ আয়োজন কৰা নাট সমাৰোহ 2024ৰ সামৰণি জাগিৰোডৰ কলামন্দিৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত হোৱা নাট সমাৰোহৰ সামৰণি নিশা মঞ্চস্থ কৰা হয় নাট্যকাৰ ডক্টৰ সীতানাথ লক্ষৰ ৰচিত আৰু পৰিচালিত সামাজিক নাট ৰোহী জামুগুৰিহাটৰ ধলাইবিল পাৰিছৰ উদ্যোগত সপ্তম বাৰ্ষিক ৰাজহুৱা কৰম উৎসৱ উদযাপন জামুগুৰিহাটৰ গেডেৰীজান কেথলিক গীৰ্জা প্ৰাংগণত উদযাপন কৰা হৈছে কৰম পূজা ধানগলা আৰু চাউলগলা গোটৰ সহযোগত উদযাপন কৰা কৰম উৎসৱত কেইবা শতাধিক ৰাইজে অংশগ্ৰহণ কৰে ডিগবৈত পোন প্ৰথমবাৰৰ বাবে আয়োজন কৰা ৰামলীলাৰ 65 বছৰীয়া উদযাপনৰ ব্যাপক প্ৰস্তুতি দুৰ্গা পূজাৰ সমান্তৰালকৈ ডিগবৈ চহৰৰ IOCৰ ৰিফাইনেৰী খেলপথাৰত প্ৰতি বৰ্ষৰ দৰে এই বৰ্ষতো 65 বছৰ ভৰি দিয়াত উদযাপন সমিতিয়ে ৰামলীলাৰ আয়োজনৰ ব্যাপক প্ৰস্তুতি চলাইছে
গোসাইগাঁওর পালপাড়াত মেথিলপির ব্যস্ততা মেথিলপিক সকলে সময়ের পরিসরের ভিতর সম্পন্ন করে তুলিব লাগিব দুর্গা প্রতিমা সমূহ যুগ যুগ ধরে গোসাইগাঁও শহরের মাঝমজিয়া থাকা পালপাড়ার মৃৎশিল্পী সকলে এই শিল্পর জড়িত হয়ে আছে নগাঁও রণথলীতো সমাগত দুর্গা পূজার ব্যাপক আয়োজন প্যারিসের আইফেল টাওয়ার আর্হিত টুকটুকি দুর্গা পূজা মণ্ডপত নির্মাণ করা হয়েছে মণ্ডপর দ্বার দেশের তথা রাজ্যের খেলোয়া সকলক উৎসাহিত করবর বাবে নির্মাণ করা হয়েছে এই মণ্ডপ ভাল গোয়ালপাড়া দুর্গা পূজার প্রস্তুতি চলি থাকার সমানে সমানে দেবীর মৃন্ময় মূর্তি তৈয়ারত ব্যস্ত হয়ে পড়েছে খনিকসকল এবার গোয়ালপাড়া বাপুজি নগরের মা লক্ষ্মী শিল্পালয় ছটা দেবী দুর্গার মৃন্ময় মূর্তি তৈয়ার করা হয়েছে উত্তর গুয়াহাটী প্রতিমাবিহীন পূজার বাবে চলেছে প্রস্তুতি গুয়াহাটী সীতাচল পাহাড়ত অবস্থিত মার্কেন্দেয় মুনির আশ্রম খ্যাত দীর্ঘেশ্বরী দেবালয় পাঁচদিনীয়া কার্যসূচীরে দেবী দুর্গার আরাধনা করা হব শারদীয় দুর্গা পূজালৈ মাজত মাত্র কেইটামান দিন বাকী মা দুর্গার প্রতিমূর্তি নির্মাণত ব্যস্ত হয়ে পড়েছে মৃৎশিল্পীসকল কলাইগাঁওর বিজয়কৃষ্ণ পাল নামৰ মৃৎশিল্পীগৰাকীয়ে আঠজনকৈ কর্মচারীর জড়িয়ে দিনে নিশায় দুর্গতিনাখিনীর মূর্তি নির্মাণ করে আছে শারদীয় দুর্গোৎসৱলৈ মাজত আৰু কেইটামান দিন বাকী বজালত মৃৎশিল্পীসকলৰ ব্যস্ততা পাঠশালাৰ শিল্পী বঁটাপ্ৰাপক মন্টু পালৰ শিল্পালয়টো কোচবিহাৰৰ পৰা অহা আৰু স্থানীয় প্ৰায় ১৫গৰাকী মৃৎশিল্পীয়ে দেৱী দুৰ্গাৰ প্ৰতিমা নিৰ্মাণত ব্যস্ত হৈ পৰিছে রাজ্য প্রান্তে প্রান্তে শারদীয় দুর্গোৎসবের প্রস্তুতি ঢেকিয়াজুড়ির মা লক্ষ্মী শিল্পালয়ের মৃন্ময় শিল্পীসকলেও দিনে নিশায় ব্যস্ত হয়েছে দশু পূজার মূর্তি নির্মাণত এইবার শিল্পালয়খনত সাজু করা হয়েছে ২২টা দেবী দুর্গার মূর্তি উত্তর অন্যতম শক্তিপীঠ গহপুর সারিঙিয়া স্থিত শ্রী শ্রী মা কল্যাণী দেবালয়তে চলেছে পূজার প্রস্তুতি এবার দুর্গোৎসবত দুটা মহ আর ছাগলী হাঁ পাৰ বলি দিয়া হব সমাগত দুর্গা পূজাক নতুনকৈ রং তুলিকাৰে সজাই তোলা হয়েছে দেবালয় ভাগ ডিমা হাসাও জেলার মোট অর্ধশতাধিক দুর্গা পূজার আয়োজন ইয়ার ভিতর জেলা সদর হাফলং আটাইতক বেশি পূজা হয় এটা সমাগত দুর্গা পূজাক হাফলং প্রতিমা নির্মাণের কাম ক্ষিপ্র গতিরে চলি থাকা পরিলক্ষিত হয়েছে মঙ্গলদৈ গেরিমারি গাঁর লক্ষ্মীনারায়ণ শিল্পালয় দুর্গার প্রতিমূর্তি নির্মাণত ব্যস্ত মৃৎশিল্পীসকল প্রতি বছরের দরে এবছর শিল্পালয়খনে ১৫খনকৈ পূজা কমিটিক মা দুর্গার প্রতিমূর্তি যোগান করব সুবুরিয়া দেশ বাংলাদেশের সনাতন ধর্মের বৃহত্তম ধর্মীয় উৎসব দুর্গা পূজার ব্যাপক আয়োজন করা হয়েছে এবার বাংলাদেশের ৩২,৬৬৬টা স্থানত উদযাপন করা হব দুর্গা পূজা পূজা উপলক্ষে সমগ্র বাংলাদেশ কঠোর হব আইন শৃঙ্খলা পরিস্থিতি দুর্গা পূজালৈ মাজত কেইটামান দিন বাকী সাজু হয়ে উঠিছে দেবী দুর্গার প্রতিমাসমূহ তিতাবর মৃন্ময় শিল্পীর ব্যস্ততা এটা তুঙ্গত উঠিছে দেবী দুর্গার প্রতিমাসমূহ তিতাবরের বিভিন্ন প্রান্তত পঠিয়াবর বাবে সাজু করেছে মৃৎশিল্পীসকলে বোকাখাটৰ বিহৰা চাহ বাগিচাৰ খেলপথাৰত চলি থকা ফুটবল প্ৰতিযোগিতাত দুজনকৈ আফ্ৰিকাৰ খেলুৱৈ নামিল খেলপথাৰত আছাম ৰয়েলছৰ উদ্যোগত চলি থকা প্ৰাইজ মণি আৰু ট্ৰফি ফুটবল প্ৰতিযোগিতাত খেলুৱৈৰূপে খেলপথাৰত নামিল আফ্ৰিকাৰ খেলুৱৈ দুগৰাকী কলকাতাত কনিষ্ঠ চিকিৎসকৰ প্ৰতিবাদ আৰ্জি কৰ চিকিৎসা মহাবিদ্যালয়ত সংঘটিত চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ড ঘটনাৰ ন্যায় বিচাৰি পুনৰ সাব্যস্ত কৰে প্ৰতিবাদ দেওবাৰে নিশা কলকাতাৰ ৰাজপথত জোৰ সমদল উলিয়াই পশ্চিমবংগৰ কনিষ্ঠ চিকিৎসকসকলে ৫টাকৈ দাবী উত্থাপন কৰি অব্যাহত ৰাখিছে প্ৰতিবাদ ভয়ংকৰ বানত বিধ্বস্ত নেপাল এই পৰ্যন্ত নেপালত হোৱা বান ভূমিস্খলনত ১৯২জনলৈ বৃদ্ধি পাইছে মৃতকৰ সংখ্যা বানপানী আৰু ভূমিস্খলনে ধ্বংসস্তূপত পৰিণত কৰিছে নেপাল বান আৰু ভূমিস্খলনত নেপালৰ কেইবাখনো জিলা প্ৰভাৱান্বিত হৈছে এবাৰ হুথি বিদ্ৰোহীৰ বিৰুদ্ধে ইজৰাইলে আৰম্ভ কৰিছে অভিযান ইয়েমেনত থকা হুথি বিদ্ৰোহী কেইবাটাও ঘাটিত দেওবাৰে ভয়ংকৰ বিমান আক্ৰমণ কৰে ইজৰাইল ডিফেন্স ফৰ্চ ইয়েমেনৰ ৰাজ ইছা আৰু হুদাইডা অঞ্চলত থকা হুথি বিদ্ৰোহী ঘাটিত মুখ্যম আঘাত হানে ইজৰাইলৰ বায়ুসেনাই ইজৰাইলৰ পৰা প্ৰায় ২,০০০ কিলোমিটাৰ অতিক্ৰম কৰি বায়ুসেনাৰ বিমানেৰে হুথি বিদ্ৰোহীৰ ঘাটিত প্ৰচণ্ড বোমা বৰ্ষণ কৰিছে ইজৰাইলে এই বিমান আক্ৰমণত ভাগ লয় বায়ুসেনাৰ ১২খনতকৈ অধিক বিমানে ইজৰাইলৰ বিৰুদ্ধে হুথি বিদ্ৰোহীয়ে চলোৱা আক্ৰমণৰ পাছতে হঠাৎ ইয়েমেনত আক্ৰমণ চলোৱা হুথি বিদ্ৰোহী কেইবাজনো নেতাৰ মৃত্যু হোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে জৰ্ডান কাইৰো পাৰ হৈ লোহিত সাগৰৰ ওপৰেদি গৈ ইয়েমেনত চলাইছিল বিমান আক্ৰমণ আকৌ প্ৰযুক্তিৰে চমক দেখুৱালে চীনে একেলগে ১০,১৯৭খন ড্ৰোন উৰুৱাই চীনে গ্ৰিনিজ বিশ্ব অভিলেখ গঢ়িলে একে সময়তে নিশাৰ আকাশত ড্ৰোনে দেখুৱালে দৃষ্টিনন্দন আলোকসজ্জা আৰু ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছোঁ নমস্কাৰ